Guwahati, Guwahati re. Wah, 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 Guwahati re. Hapunar tupula, bukusat loya, horubar manuhar, jibonar rongsa. Hapunar tupula, bukusat loya, horubar manuhar, jibonar rongsa. Building gari motor, khujhe proti jotor potor, huwa duwa hibi jibi, dine rati jane jotor. Deng mari leng mara, khelsa peta hotor. Whistle bajai gham khore traffic police or Guwahati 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 re Popular shohor amar Guwahati re Guwahati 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 re Wah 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 Guwahati re কেতিয়া কলু তোমাক দেখি যাব বুলি ইতে হইছি দেখুন হে লাল মাটি জ্বলব দোকানত ও নহয় মই তোমাক দেখা কথা কোয়া নাই তোমার মুখখনৰ কথা কৈছো মই লগত তৰ্ক নকৰব দে নহলি 10 ইত মাতিম বজাৰ হৰকে আনিলে যেন পাও নিজৰ দোকান কাক খাতিৰ কৰি একদম নকৰিব নকৰুৱে ঘৰত 2000 1500 দি চলবা লাগে এতে নিজৰ দোকান কিয় সিপা সিপি এতে কিয় চলি ওৰা ইমানবোৰ ভাত কাৰ কাৰণে বনাইছা খাবাক লগি গিতা আছে মানুহ দুজন কিন্তু জিমান ভাত বনাইছা 10 জন মানুহে খাব পাৰিব ময়ো কিবা জীৱনত পাপ কাম কৰিছিল সেই কাৰণে এই মৰতিজনিক পাইছিল দত্তৰি ও দন্তৰা সাকসুতা ইতালিকে হন্ডি গছ আহিয়ে না এইয়া মই এটা কাম কৰিম বুলি ভাবছো এই হন্ডিকক আমাৰ কর্ণধৰ সমিতিৰ পৰা বাদ দাও এনিলু এটু কেনা হবই ভাই একদম বুড়িয়া হব কিন্তু নিবি কেনে টেনশন কে লৈছ তই এই আকলাই তালুকদার রে বুদ্ধি আছে নেকি আমার না আর ফুটি কটে যদি আকো লকাব থমাবলগিয়া হয় আকো টেনশন নলবি আকো টেনশন নলবি এই ধারই সব ম্যানেজিং কর দিব বুঝছ না এটা কাম করছুন তো হি ফ্লিডিয়া মই ফ্লিডি যাও কিন্তু নিবি কেনে তুই মই ম্যানেজ করছ না সব আ আসুন না আ আই আই তোসু বাপরে বাপ এদিটাও কম গাদা নহয় দে এতে তো জানেই মোর হাতুর পায় ঠকন খাবো ময়ও হে তালুকদারে হই চিনা নাই এহাতে এনা এটা ঠগান দিম ইহাতো এহাতে মুখ মেলি দিব এহাতে ভাবছিল লাভ খাব খুঁজছিল আমি খালাক দেখুন সি হে বহুতো কম বস্তু নহয়তো আসলতে এনকে মন্দিরৰ ছাগাল দিব নৰিয়ে ধাৰো উপায় নাই হে বাপা ৰে ইতা আপুনি মোৰ চিনাকি মানুহ কাৰণে হে কৈছো অ এখেত আমাৰ গাঁও ৰে অ অন্য পাঠিবিলাক এলে লৈ আহে অ আমাৰ ফাৰ্মত যিমান পাঠি আছে একে যদি আনিব লগা হয় তেনেহ'লে মন্দি চন্দি দেখোন হাগিমুটি নষ্ট কৰিব অ সেইকাৰণে কৈছো কিবা অ তই তাৰমানে ছাগালৰ ফাৰ্মত কাম কৰা কি ভাব এ আমাৰ এই ছাগালৰ ফাৰ্মখনৰ কথা কৈছোঁ এ অ সি অলপ এনে আব্ৰান হে ৰ'ব এই এশ টকাটো লওকচোন লওক কিহত টকা ৱাই অ নহয় পাঠাটো আমি কামত লগাম না এনে কামত লগাব ভাল নালাগিব না সেইকাৰণে তেৰি ফকৰা মাথাৰ এইটোৱে কাম মই কিয় পইচা ল'ম অ নহয় মন্দিৰৰ ছাগাল না এনাই নিবা বেয়া লাগিব সেইকাৰণে কিবা এটা মূল্য দিছো অ নহ'লে দেখোন গহে আমাক পাপ দিব দে এইটো মন্দিৰৰ প্ৰণামিকা দিব কেৱল ছাগালটো সোনকালে ঘূৰাই দি যাবি হ'ব দে অ খুব বেছি 2 ঘণ্টা হে যা হ'ব যা এ যো যো তই তই কিন্তু ভাল মাথা মাৰিছ দেই মাথা আছে কাৰণে মাৰিছো কেৱল মানুহ লি বাইলেণ্ট ৰূপে আনা বুলি নকবি বুজছা না বেলেগ ৰূপে আনা বুলি কবি ঐ আমিচোন কিনাই নাই ভগৱানক ঠগা নহব জানো হে বান্দাৰ কিয় ঠগ হব 100 টকা নিদিলো এইটোৰ নামত অ ভগৱানৰ ছাগলৰ দাম হেয়ে 100 আৰ ৱা গুৱাহাটীত আহি কিছু বুদ্ধিয়া খলি দে ধৰো জো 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 পুলিশনে বাইদেউ কলৈ জানো এই ধাৰহতে ছাগলী এজনী আনিছে যে মন্দিৰলৈ নিব হেনো সেই সেৱা এটা কৰি আহোঁ হাজাৰ হওক আমাৰো অকণমান বৰঙণি আছে নহয় অ আপুনিও দিছে অ এই 200 টকা এটা দিছোঁ আমিনো আৰু কি দিম আমাৰ ছাৰে 500 টকা দিছিল হে বলকচোন বলক মই যাওঁ ধাৰুদাৰ ভাল হ'লেই হয় আৰু বল সন্দিকৈ ছাৰৰ ঘৰতে ৰাখিছে বোলে অ বাইদেউ
মই 50 টকা দিম বুলি ভাবিছো বেয়া হ'ব নেকি কিয় বেয়া হ'ব বল আ বা কর্ণধাৰ কমিটি বৰ ষ্ট্ৰং দেই বৰ ধুনীয়া ছাগলী এটা লৈ ও ছাৰ এ ধাৰৈ কথা তেনাই ফসফসে নাথকে জি কৈ কৰি দেখুই নগদ 3600 কি বৰ ধুনীয়া ছাগলী দেই হেৰি আমাৰ পিয়াজ নহৰু দেখোন একোয়ে নাই আও ও নহৰু আৰু পিয়াজ কি কৰে কিয় ছাগলীটো বলি দিয়াৰ পাছত মাংসবোৰ ভগাই নিদিব জানো এ তেৰি খকটো চোৱা ভগৱানলৈ আগবঢ়োৱাই নাই তেওঁ আকৌ পিয়াজ নহৰুৰ কথা চিন্তা কৰিলে নেপায় হিমা নেপায় আমি বাইদেউ ছাগলীজনী এৰি দিম বুলিহে ভাবিছো অ জীৱ হত্যা মহাপাপ বুলি দেখোন কৈয়ে থাকে হে ছাগলীজনী অনা গম পাই আমিও সেৱা এটা ল'বলৈ আহিলো অ ধাৰুদা এই 50 টকা ৰাখকচোন এ পইচা নালগে নেকি ৰাখি থ একো নহয় দে দিব বিচাৰিছে ৰাখ অ তাইও বৰঙনি এটা আগবঢ়াইছে দে দি দে দি দে অ হেৰিয়ে এই ডাক্তৰ ছাৰক কবি আমি ছাগাল আনা বুলি কম কম নিশ্চয় কম কালি আমাৰ ঘৰত যি ডালহে সাপ সোমালে নহয় অ মোৰ বুকু এতিয়াও ধপধপাই আছে কাৰোবাৰতো একেবাৰে খবৰেই নাই আও কেনা কৰে এন্দালে অ ঐ দেখো বল বল সেইফালে দেৰি হ'ব যৌ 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 দেৰি হ'লি গোটাই আৰু পলম হৈ যাব জয় মা কালি জয় মা জয় মা কালি ভাই ইতাহে মনটো পাতলা লাগিছে ভাই ঐ তাৰ তাৰ কিন্তু কথাটো কোৱাই নাই আকৌ দৰকাৰ নাই দে সি চবতে এনে অস্তাদি মাতি থাকে দে সেইকাৰণে তাক আমি গম নাথাকে আমি নিজে কামখিনি কৰি পেলাইছোঁ হৌ কৰ্ণধাৰ কমিটিৰ সভাপতি গম নাপকে আমি সদস্যই কাম মাহে ফিটিং কৰি দিলোঁ ঐ এটা কাম কৰিবি নেকি তালুকদাৰ আমাক সদায় থকাই থাকে অঁ এইবাৰ এটা গেম খেলিবি কি ছাগলীটো আমি উভতাই দিবই লাগিব অঁ 2 ঘণ্টাৰ কাৰণে আনিছোঁ হ'ব 2 ঘণ্টাতে খেল হৈ যাব এইখন গাঁও নহয় হওক দিয়কচোন চহৰে বাইলেন বুলি কয় কি লেন বাইলেন হালিম না জালিম বাইলেন অঁ বাইলেন বুলিয়ে কয় অ কাৰোবাৰ বায়েকৰ নামেদি ৰাখছেন বেছি এইটো নাম ধনী মানুহৰ বিধৱা বায়েক অকালতে মল্লা সেইকাৰণে নাম হ'ল বাইলেন তাকেহে তালুক দাদা আমাৰ নামেৰে যিহেতু মাৰ নামত এই দিয়া সংকল্প লৈছোঁ এতিয়াতো আমি এইটো কাম কৰিব নোৱাৰোঁ আমাৰ সেই বগা কচাতে যে কাটি আনিম দেখিছা সেহেঁতে মই গম নাপাওঁকৈ 3-4 হাজাৰ টকাৰ এটা পঠা কিনি পেলাই গহাত ধাৰ মাৰি উদ্ধাৰ হলেই ছাগলীটো কিনি অনাৰ পিছত গা পা ধুৱাই মোৰ সন্মুখেৰে লৈ যোৱা দেখিছো দেখিছা সিহঁত ইমান উত্তেজিত এটাই 2 দিনো ধৈৰ্য ধৰিব টাইম নাপালে কিয় কি হ'ল চা মই সিহঁতক প্লেনিংটো বনাই দিছিলোঁ সিহঁতে মোৰ প্লেনিংটো নকৰিলা সিহঁতে চব বন্ধ কৰি পেলালাকে মোৰ হিচাপত 2 দিনমান সিহঁতে ৰখিব লাগিছিলে লাগিছিলতো সিহঁত ইমান উত্তেজিত সেইকাৰণে মৰবো সিহঁত দুটাই হাও ফোন এটা আহিছে ৰ হাও নীলু দমৰাৰ ফোন হেল্ল' অ' ৰাজুদা অ' কি এই লেংটিত জুই লগা হাত গুৱাহাট ধাৰ বোলে মাৰি ফেললি অ' ৰাজুদা এতিয়া শেষৰ কামখিনিৰ কাৰণে আপোনালোকে ৰখি আছো হাও কি এই কি শেষৰ কাম আমি মন্দিৰৰ ওচৰতে আছো ইয়ালৈকে আহক অঁ হ'ব ৰ মই যাই আছো 5 মিনিটমানৰ ভিতৰত যাই আছো অহ দে ঐ সিহঁতে বোলে আচল কামটোৱে কৰিব পৰা নাই তোর দোকানত আছে না গরম মশলা তোর সেই হেরি সেরি পিএসসিএস হ্যাঁ আছে আছে সব আছে অ্যাভেলেবল আছে হাতে আসল কাম তুই করব পারা নাই কি আসল কাম হাতু সেলা বা পারা নাই হাতু কাম সবে নরে না হাতু মই করবে লাগব হব হব এটা কাম করিব কি ডাঙর এভাগ দিব কিন্তু কারণ কি এই কমিটির মুখ্য পৃষ্ঠপোষক ডাক্তার আর এই নয়ন কিন্তু হে হবিজা হবিজাওয়াই তোর সেই পিছফালের পুরা দাঁতনাখানটোকে দিব যা হাতে মোক রখি আছে তই পিএছ পুরা রেডি করবি মই আহি আছো হব হব রে মই কিন্তু একদম বুয়া পাইছো সিহঁতে যেনবা মন্দিরত ছাগলী দিবলে গলে সেই বুলি তুমি ইমান বেয়া পাব লাগেলে এই নিজৰ হাজবেন্ডটোৰ লগত কাজিয়া কৰি টাকা 500 দিছো গাঁৱৰ সকলে গহে ছাগাল বুলি হেয়া এটা কল্লা মই এটা হেয়া কৰিব নালাগে লাগিছিল বাৰু পিছে প্ৰথম ভুলটো কৰিছা এইখন গাঁও নহয় হওক দিয়কচোন চহৰে বাইলেন বুলি কয় কি লেন বাইলেন হালিম না জালিম বাইলেন অঁ বাইলেন বুলিয়ে কয় অ কাৰোবাৰ বায়েকৰ নামেদি ৰাখছেন বেছি এইটো নাম ধনী মানুহৰ বিধৱা বায়েক অকালতে মল্লা
সেইকাৰণে নাম হল বাইলেন। জানো তুমি এবোৰ কিবকি আছা, মই হলে একো বুজি পোৱা নাই। নাপই দিয়ক, মই অসমীয়া কৈছো না, ক'ত বুজি পাব। এতিয়া যদি বাঙালী হিন্দী ক'লো হয় আপোনাৰ মুখেদি পৰপৰকৈ ওলা হয়। বাপৰে, তুমি অনবৰতে জুজু জুজুকৈ থাকাহে। থাকিমতো, 500 টাকা দি মই সেৱা এটা কৰবা নাপালো, আৰু এই পুলিচ নি 200 টাকা দিয়ে সেৱা কৰলাক। নাপে হল বুলি মানুহ কেনকৈ মনত কষ্ট দিবা নাপে। বাপৰে, হালিম না জালিম এইজনী কিয়? নৰেনৰ স্বভাৱ এনে সলনি হোৱা নাই। হুৰক কি পাং ভিডিঅ' এ? হেৰ ইউটিউবাৰ বুলি যে বনায় ধেমেলীয়া ভিডিঅ'। আচ্ছা, আমি যে মোবাইলত চাওঁ গম পাইছো দেই। অঁ, মুঠতে আমি তালুজাই দাক চুৰ বুলি ফচাব পাৰিলেই হ'ল। হুৰ সঁচা হৈছে যদি আৰু ফচি যায় কেনেকৈ ফচিব? আমিচোন আঁতৰে আঁতৰে চাই থাকিম। হ'লেও কিবা য'ত লাগিব আন পাইছো এ ভাই। একো নহয়, পুৰোহিতজন তোৰ চিনাকি মানুহ, আৰু বৰ বেছি পুৰোহিতজনাই তোক বিচাৰি যাব। ঐ, তেতিয়াহে আমি তালুকদাৰ দাক চুৰ বুলি ধৰিব পাৰিম। তেতিয়াতো তালুকদাৰ দাই কিবা নহয় কিবা বুদ্ধি সাজিব, সেইটো চাবলৈ ভাল হ'ব, বুজিছ? অ, তাৰমানে ৰ, তই সেইখিনি ভিডিঅ' কৰি দেখিবি। অঁ, ভিডিঅ' কৰি থ'লেহে আমি নৰেনক দেখুৱাব পাৰিম, তেতিয়াহে জমনি হ'ব। মুঠতে যেনেকৈ নহওক তালুকদাৰ দাক আমি ফচামেই। ঐ, হ'লেও ভাই কিবা য'ত লাগে নেকি ভাই? ঐ, একো নহয়ও। কি আই, অ' তিনিওটা পথা একেলগে লগ লাগি আছা? আপোনাকে ৰখি আছো। আৰে, চবে আদা নহৰু পেচি পেলাই ঘৰত ৰেডি হৈ আছে। তাকেহে তালুক দাদা, আমাৰ নামেৰে যিহেতু মাৰ নামত এৰি দিয়া সংকল্প লৈছো, এতিয়াতো আমি এইটো কাম কৰিব নোৱাৰো। কিয় টেনচন লৈছা? আমাৰ সেই বগা কচাতে যে কাটি আনিম, আৰু যি আমাক চান্দা দিছি তাক আমি এক কোকৰাকে দিম। কি কোকৰা? আমাৰ নাৰিকেল খোৱাৰ পিছত যিটো ৰৈ যায় সেইটো কোকৰা বুলি কয়। যোনে আমাক বেছিকৈ চান্দা দিছি তাক আমি 2 কোকৰা দিম, আৰু যোনে কম পইচা দিছি তাক আক কোকৰা দিম। আৰু ভাই এটা কথা কৈ দিলোঁ, যোনে আমাক আকৌ চান্দা তান্দা দিয়া নাই সিহঁতৰ মুখুৰাকে দিম। বাকীখিনি কি কৰিব? বাকীখিনি কি কৰিম? আমাৰ যে সেই বগা কচাটো আছে তাত তাতে 500 টকাত বেছি দি। অ, আমি কিন্তু নাজাওঁ দিয়ক তালুক দাদা। কিয়া? জীৱদান দিয়া বস্তু এটাক জানো আমি, মানে কথাটো চাবলৈ পায়। কথাটো নহয় নহয়, আৰু তেওঁ দুটা নেগলি মোৰে ভাল, 1 কেজি ছাগালৰ মাংসৰ দাম মোৰ উলব। বা কি ভাবছি এ তালুক দাদা? এই তহঁত দুটা সঁচাই ধাৰ্মিকাই, তদ্দু দুটাৰ একদিন হ'লেও উন্নতি হ'ব হ'ব হ'বই। কিমান ভাল কথা ভাবিছে তহঁতে, এৰি দিয়া বস্তু এটা মানে তোৰ জীৱন দান দিয়া, সেই বস্তুটোক যদি কোনোবা হত্যা কৰে সেই যন্ত্ৰণা কিন্তু চাবা নোৱাৰি। সঁচাই দে, নাবালক চলি দুটাই এই কথাখিনি বুজি পাইছা, আৰু মই এটা প্ৰাপ্তবয়স্ক মানুহ হৈও এই কথাখিনি বুজি পোৱা নাই, মই কিমান অধস চাইচোন। কি কয় হে তালুক দাদা, আমিও সেই একে অকৰাটো। চাই যে চাওঁ চাওঁ দি দি দি, হে দেখিছা আহিবাই নোখোজে, তহঁতকো লঘন পাইছিতো। যা যা, সেইটোত তাতে ভাল পাবি যা, হে আকে দেখাত কলা মলা, বুঝছা না, কেবল দেখাত তোর দরে হিং দুটাই নাই। গাধা, তই মোক খোস মারবে না দিবি। দেও দেও, লগ লগ আহো দেও, যা হবো যা, কত বিক্রি করিম। মানুহ কই ভগবান নাই বুলি ভগৱানো কেতিয়াবা নাভাবাকৈ সহায় কৰি দিয়ে। আই, আজি বিনা পইচাত এসাঁজ মাংস ভাত লগত 500 টকা এটা ফকতে পাম। বাবা বাবা জল জল বাবা জল। সেইকাৰণে মই কৈছো তুমি ৰুমলৈ যোৱা, নহলে সৰু ল'ৰা ছোৱালীক ভাত খোৱাবলৈ তোমাৰ নাম ক'ব। হলেও মোৰ ভাই ভয় লাগিব দিছে জানা না,
সচা যদি মানুহে আৰু তালুকদাৰক চুৰ বুলি ভাবে তেতিয়া আমি ভিডিঅ' কৰিয়ে থাকিম নহয় যদি বেয়া যেন কিবা দেখা পাওঁ আমি কৈ দিমেই নহয় বোলে আমি মিছাও কৈছিলোঁ আমি প্ৰেংক ভিডিঅ' বনাই আছোঁ আচলতে ছাগলীটো আমাৰহে বিশ্বাস কৰিব গৰু ইউটিউববোৰত এনেকুৱা ধেমেলীয়া ভিডিঅ' বনাই থাকে আমিও বনাম তেতিয়া আমি ক'ম যে তালুকদাৰক চুৰ বনাই উল্লু বনালোঁ মানুহবোৰে ফূৰ্তি পাব জো জো সিফলে সি বগা কচাৰ দোকান পালাকে কিজানি ও আমি যাই পোৱাৰ আগতে যদি ছাগাল কাটি নকৰে তেনেহ'লে তোৰ ভিডিঅ' বনাব আহিব বগা ৰ ৰ ৰ তোকে বিচাৰি আছো ৰ ছাগলী দেখোন এই বৰ ভাল সময়ত আহিছে মোৰ আকৌ অৰ্ডাৰ এটা আছিল নহয় কিন্তু কম হৈ গ'ল আচ্ছা চাওঁ ছাগলীটো চাওঁ ৰঙা ফুট দেখোন সেইগিলাখান কিয় লাগে ৰঙা ফুট কলা ফুট বগা ফুট সেইগিলাখান কিয় লাগে তোৰ কামটো হলি হৈ এতিয়া লাগব না নাই লাগিব লাগিব ভাল সময়ত আহিলো না মই মন্দিৰৰ পথা ছাগলী এটা চুৰ হৈ গ'ল নহয় বম বম পাথা এটা এই তাউলা মানুহ এটা দাঙি ধৰিলে লৈ গৈছে জানেনা সেইফালে সেই যে বগা কচাই আছে তাততে লৈ গৈছে কথা আগতে গৈ পালে ভাল আছিল নেকি বলক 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 ৰঙা ফুটটোত মই কিবা এটা সন্দেহ হয় বুজিছে এই ৰঙা ফুটটো আমাৰ তিৰি দি খেতছি বুজিছে না নাই আগতে আমাৰ পাৰা বেছিলি মুৰিৰ পাৰালা পাখি উলিয়াই পেলাই ঘৰে থৈ দিয়ে না আৰু ছাগালো সেই হেনাই আমাৰ বিক্ৰী কৰাৰ সময়ত এনেকৈ ফুটা দিওঁ আৰু এই ৰ'ব কি কৈছে কেচ নগৈ নেন পাওঁ ৰহ আপুনি ক'ত পালে ছাগলটো ক'ত পালে কি ক'ত পালো মই যাওঁ দেই একে তেৰি মই চুৰ কৰা নাই মই ঔষধ বেপাৰী হলেণ্ডৰ পৰা ঔষধ আনি ইয়াতে বিক্ৰী কৰোঁ তই হলেণ্ডৰ বেপাৰী মাৰ অবখিলা তুমি নহ'লে ৰুমলৈ গৈ থাকা কিয় নহয় মানে তিৰোতা মানুহে এনেকৈ দোকানৰ সন্মুখত বহি থাকিলে বেয়া দেখি আমি দেখাত বুয়া না সেইকাৰণে বুয়া দেখো তুমি কিবা এই কথাবোৰৰ বেলেগ বেলেগ মিনিং উলিয়াই একেবাৰে ফূৰ্তি বাহিৰ কৰি দিয়া তোমাক কোনে ক'লে দেখিবলৈ বেয়া বুলি তুমি ধুনীয়া এখন খাতিৰ কাকে এখন দিয়কচোন এইখন লোৱা আৰু তুমি ৰুমলৈ গৈ থাকা নেভাৰ ইণ্ডিয়া লিমিটেড ইয়াতে বহি ফূৰ্তি কৰিম আৰু আপোনাৰ সন্মানো ৰাখিম ইয়াত বহি মোৰ কেনেকৈ সন্মান ৰাখিবা চুলিখিনি আগৰ ফালে আনি মুখখন ঢাকি থ'ম আপোনাৰ বথু পাতিলিটোৰ মুখখন কাইও নেদেখব এই মুখ ঢাকি ইয়াতে বহি থাকিম দিয়ক হে প্ৰভু এইজনীয়ে মোক খালে এই চব তোৰ কাৰণে পণ্ড হৈছি ইমান বয়াকে মাৰিছি সেইবোৰ পিছতে হ'ব ঐ বল বল ইফালে যোৱা ইফালে যোৱা সেইকাৰণে মই কৈছো তুমি ৰুমলৈ যোৱা নহলে সৰু ল'ৰা ছোৱালীক ভাত খোৱাবলৈ তোমাৰ নাম কব কি সৰু ল'ৰা ছোৱালীক ভাত খোৱাতে মোৰ কথা কৈ নহয় মানে সৰু ল'ৰা ছোৱালীক ভাত খোৱালে যে মাক দেউতাকে ভয় লগোৱা বস্তু এটাৰ নাম কৈ ভাত খোৱাই নেনো তাৰ মানে মই গভৰ সিং তাৰ মানে মই পুতুনা মই দেখাত ইমানে বয়া কথা ভালকে কব আধাৰে পোহৰে বিলাসী জীৱন কাকো আনি ধৰে আদাবাৰী চান্দ মাৰি দিছপুৰ গণেশ গুৰি পাণ বজাৰ উলুবাৰী অলি গলি ঘূৰি ফুৰি মাকা মাখাৰ সেৱা ল'লে জীৱন যাই চলি আই জীৱন যাই চলি গুৱাহাটী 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 রে সপোনৰ চহৰ আমাৰ গুৱাহাটী রে গুৱাহাটী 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 রে